নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালে আছে আৰু যিহেতু কিছুমান জব ওলাইছে সেই জবসমূহৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ যিসকলে এলিজিবল হয় তেওঁলোকে অতি সোনকালে এপ্লাই কৰিব গতিকে সময় নষ্ট নকৰাকৈ ডাইৰেক্টলি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম জবটো হৈছে মাৰ্কেটিং এক্সিকিউটিভ দৰকাৰ হৈছে এটা ৰেপুৰে ডায়েগনষ্টিক লেবৰেটৰী হয় গুৱাহাটীত অৱস্থিত চেলাৰী নিগচিয়েবুল হ'ব যদি কোনোবা ইচ্ছু কৰে তেতিয়াহ'লে তলত দিয়া মেইল এডিত নিজৰ চিভিখন চেণ্ড কৰি এপ্লাই কৰিব লাগিব আৰু যদি আপোনালোকে চি বি বনাব নাজানে তেতিয়াহ'লে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে আপোনালোকে লিংকছ পাই যাব চি ভি কেনেদৰে বনাব পাৰি অনলাইন ফ্ৰী অফ কষ্ট চ' তাত আপোনালোকে গৈ ডাইৰেক্টলি আপোনালোকে ভিডিঅ'টো চাই কেনে সেই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকে গম পাব কেনেদৰে চি বি বা বায়'ডাটা বনায় চ' সেইটো চাই কেনে আপোনালোকে বায়'ডাটা বনাই চেণ্ড কৰিব পাৰিব নেক্সট জবটো হৈছে ডিপছন টেকন'লজি প্ৰাইভেট লিমিটেড চ' এইটো মেক্সিমাম আহিয়ে থাকে জবটো যদি কোনোবাই ইণ্টাৰনেশ্যনেল কল চেণ্টাৰত জব কৰিছে আৰু যদি অভিজ্ঞতা আছে তেতিয়াহ'লে এইটো আপোনালোকে জবটো কৰিব পাৰিব গুৱাহাটীত অৱস্থিত চেলছ এক্সিকিউটিভ দৰকাৰ হৈছিলে গুৱাহাটী জোৰত আৰু লগতে ইংলিছত ফ্ৰুয়েঞ্চি ফ্ৰুয়েঞ্চি থাকিব লাগিব নাইট শ্বিফ্ট হ'ব আৰু হাই ইনচেণ্টিভ থাকিব ফাইভ ডেইজ ৱৰ্ক হ'ব ইন এ ৱেইথ আৰু চেলাৰী প্ৰতিটো মাহেৰে প্ৰথম ডেইজতে আপোনালোকে পাই যাব আৰু মিনিমাম দুবছৰৰ অভিজ্ঞতা বিচৰা হৈছে ইণ্টাৰনেচনেল বি পি অত ঠিক আছে যদি কোনোবা ইচ্ছু কৰে তেতিয়াহ'লে তলত দিয়া ফোন নম্বৰত এবাৰ যোগাযোগ কৰি ল'ব পাৰে অথবা ডাইৰেক্টলি এপ্লাই কৰিবৰ কাৰণে তলত দিয়া মেইল এডিত নিজৰ ছি বিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট জবটো হৈছে ছান চাইন ইংলিছ স্কুল ছপতগ্ৰাম ৰিকুৱাৰ্ছ এ প্ৰিঞ্চিপাল চ' ছানচাইন ইংলিছ স্কুলত চপত গ্ৰামত অৱস্থিত প্ৰিঞ্চিপাল দৰকাৰ হৈছিলে আৰ্জেণ্টলি আৰু যদি কোনোবা পি জি পষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰা আছে লগতে বি এড যদি আছে তেতিয়াহ'লে তেওঁলোকে এপ্লাই কৰিব পাৰিব চেলাৰী নিগ'চিয়েবল হয় আৰু একমডেশ্যন ফ্ৰী হ'ব মানে থকাটো আপোনালোকক তেওঁলোকে যোগাৰ কৰি দিব যদি ইচ্ছু কৰে তেতিয়াহ'লে তেওঁলোকক দিয়া মেইল আইডিত নিজৰ চাৰ্টিফিকেট চেণ্ড কৰি এপ্লাই কৰিব পাৰে আৰু যদি কিবা জানিব লগা থাকে তেতিয়াহ'লে ফোন নম্বৰ দিয়া আছে বা ফোন কৰি আপোনালোকে সকলো তথ্য জানি এপ্লাই কৰিব পাৰিব নেক্সট জবটো হৈছে এইটো মই আপোনালোক ইয়াৰ আগৰ ভিতৰতো জনাইছিলোঁ এগৰাকী ফ্ৰণ্ট অফিচ একজিকিউটিভ ব্ৰকাৰ হৈছিলে ফিমেল এটা ফাৰ্ণিচাৰ আউটলেটৰ কাৰণে স্কোৱাৰ ইণ্ডাষ্ট্ৰিজ নাৰেংগী বীৰকুছিত অৱস্থিত গুৱাহাটী যদি কোনোবা ইচ্ছুক হয় তেতিয়াহ'লে তলত দিয়া ফোন নম্বৰত এবাৰ যোগাযোগ কৰি ল'ব আৰু কৰিব যদি বিচাৰে তেতিয়াহ'লে ডাইৰেক্টলি কথা পাতি ইণ্টাৰভিউ ছেডিউল কৰি আপোনালোকে কৰিব পাৰিব নেক্সট জপটো হৈছে কনভেণ্ট এডুকেটেড গ্ৰেজুৱেট টিচাৰৰ দৰকাৰ হৈছিলে চেপ্লিং স্কুলত বিজয়নগৰত অৱস্থিত যদি কোনোবা আছে তেতিয়াহ'লে হোৱাটছআপত নিজৰ চি বিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট জপটো হৈছে চেণ্টাৰ ফৰ নিউ লাৰ্ণিং বেংটল ডিষ্ট্ৰিক্ট চিৰাং এফিলিয়েটেড টু চিবিএছই নিউ দেলহী কোৱালিফিকেশ্যন বি এছ চি উইথ মেথছ ফিজিক্স কেমেষ্ট্ৰী এণ্ড এম এছ চি উইথ বি এড হেভিং থ্ৰী ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ চেলাৰী টুৱেণ্টি ফাইভ থাউজেণ্ড পাৰমণ্ট দিয়া হ'ব যদি কোনোবা ইচ্ছুক হয় এইটিন অক্টোবৰৰ আগেগে আপোনালোকে এপ্লাই কৰিব লাগিব ফোন নম্বৰ দিয়া আছে কিবা জানিব লগাতে ফোন কৰি ল'ব পাৰিব আৰু এপ্লাই কৰিবৰ কাৰণে ধৰক দিয়ে মেইল এডিত নিজৰ চিভিংখন চেণ্ড কৰিব পাৰিব কি কি ছাবজেক্টৰ হয় ইয়াত দিয়া আছে সেই অনুযায়ী আপোনালোকে সকলো তথ্য লাভ কৰাৰ পিছতহে এপ্লাই কৰিব নেক্সট জব্দ হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড হৈছিলে এট নেপ নেপনী এন ই পি এন আই গ্ৰুপ অফ ইনষ্টিটিউচন আলিকাছ হাজো ৰোড কামৰূপ চ' এটা ইনষ্টিটিউট হয় আৰু তাত কি কি দৰকাৰ হৈছে প'ষ্টসমূহ হৈছে এচিছটেণ্ট প্ৰফেচৰ এণ্ড এচিষ্টেণ্ট লেকচাৰাৰ ছেকেণ্ড হৈছে ডিপাৰ্টমেণ্ট ৰেডিঅ'গ্ৰাফী এণ্ড এডভান্স ইমেজিং তিনি নম্বৰটো ভেকেঞ্চি ওৱান প্লাছ ওৱান কোৱালিফিকেশ্যন এম এছ চি বি এছ চি ইন ৰেডিঅ'গ্ৰাফী এণ্ড এডভান্স ইমেজিং এক্সপেৰিয়েঞ্চ টু পৰা থ্ৰী ইয়াৰ্ছ মিনিমাম এক্সপেৰিয়েঞ্চ বিচৰা হৈছে ইন দ্য চাবজেক্ট কনচাৰ্ণ নেম অফ দ্য পজিচন এচিষ্টেণ্ট প্ৰফেচৰ লেকচেৰাৰ মেডিকেল লেবৰেটেৰী টেকন'লজি নেম অফ দ্য ভেকেঞ্চি এজন আছে আৰু কোৱালিফিকেশ্যন এম এছ চি কৰা হ'ব লাগিব ইন লেবৰেটেৰী টেকন'লজিত এম এম এল টি ঠিক আছে এক্সপিৰিয়েঞ্চ দুবছৰৰ পৰা তিনি বছৰৰ বিচৰা হৈছে তাৰপিছত নেক্সটটো আছিলে এচিষ্টেণ্ট প্ৰফেচৰ লেকচৰাৰ ডিপাৰ্টমেণ্ট ফিজিঅ'থেৰাপি এটা ভেকেঞ্চি আছিলে মাষ্টাৰ্ছ কৰা হ'ব লাগিব ফিজিঅ'থেৰাপিত আৰু এক্সপিৰিয়েঞ্চ তিনি বছৰৰ পৰা চাৰিবছৰ বিচৰা হৈছে লাষ্টটো আছিলে কুক কুক দৰকাৰ হৈছিলে আৰু এটা পষ্ট আছে কোৱালিফিকেশ্যন এইচ এছ পাষ্ট উইথ হোটেল এণ্ড হস্পিটেল মেনেজমেণ্ট দৰকাৰ হৈছে অভিজ্ঞতা বিচৰা হৈছে দুবছৰৰ পৰা তিনিবছৰ এজ এ কোক ইন ৰেপুডেট হোটেল হস্পিটেল এণ্ড হোষ্টেল লাষ্টো হৈছে একাউণ্টেণ্ট কাম কেছিয়াৰ ঠিক আছে এটা ভেকেঞ্চি আছে আৰু কোৱালিফিকেশ্যন আপোনালোকৰ বি কম এম কম কৰা হ'ব লাগিব এক্সপেৰিয়েঞ্চ দুবছৰৰ পৰা তিনিবছৰ বিচৰা হৈছে ইন একাউণ্টেঞ্চি টেলি এণ্ড টেক্সেচন আপোনালোকে ভালদৰে এক্সপেৰিয়েঞ্চ থাকিব লাগিব তাৰপিছত চেলাৰী নিগ'চিয়েবল আছে আৰু লাষ্ট ডেট আছে আপোনালোকে এপ্লাই কৰাৰ লাষ্ট ডেট থাকিব এইটিন অক্টোবৰ টুৱেণ্টি টুৱেণ্টি ওৱান ফৰ অল প'ষ্ট ঠিক আছে ইণ্টাৰেষ্টেড কেণ্ডিডেট কেন চেণ্ড দেয়াৰ আপডেটেড এপ্লিকেশ্যন উইথ চি বি টু দ্য ফলয়িং ইমেইল এড্ৰেছ তলত দিয়া মেইল আইডিত আপডেট আপডেটেড ৰিজিউমখন চেণ্ড কৰিব লাগিব আৰু ফোন নম্বৰটো এটা দিয়া আছে কিবা যদি জানিব লগা থাকে এবাৰ ফোন কৰি সকলো কথা ডিচকাছ কৰাৰ পিছত এপ্লাই কৰিব নেক্সট জবটো হৈছে এচিষ্টেণ্ট টিচাৰ কম্পিউটাৰ ছাইন্সৰ কাৰণে দৰকাৰ হৈছিলে আৰ্জেণ্টলি কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'ব লাগিব উইথ পি জি ডি চি এ বি চি এ এম চি এ কৰা হ'ব লাগিব প্লিজ চেণ্ড এপ্লিকেশ্যনছ উই ৰিজিউম লেটেষ্ট বাই টুৱেণ্টি টু অক্টোবৰ ইমেইল আইডি দিয়া আছে ইমেইল আইডিত এপ্লাই কৰিব লাগিব ঠিক আছে আৰু কণ্টেক্ট কৰিব লাগিব ৱাই ডাব্লিউ চি এছ চিনিয়ৰ ছেকেণ্ডেৰী স্কুল ছত্ৰীবাৰী গুৱাহাটী চ' গুৱাহাটী সত্ৰীৰবাৰী এটা আছে যদি ইচ্ছুক হয় কম্পিউটাৰ ছায়েঞ্চৰ টিচাৰ এজ এ টিচাৰ কৰিবৰ কাৰণে ফোন নম্বৰ দিয়া আছে সকলো তথ্য আপোনালোকে লাভ কৰাৰ পিছতে এপ্লাই কৰিব নেক্সট জবটো হৈছে এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম দ্য কেণ্ডিডেটছ ফৰ এ প'ষ্ট অফ এক্সিকিউটিভ ইন এ ফাৰ্ম এট গুৱাহাটী হেভিং একাউণ্টিং এণ্ড কম্পিউটাৰ নলেজ উইথ এ স্কিল ফৰ আউটডোৰ টুৰ উইডিন দ্য নৰ্থ ইষ্ট ষ্টেটছ অফ ইণ্ডিয়া ইণ্টাৰেষ্টেড কেণ্ডিডেট মে' এপ্লাই এট দিছ মেলাইডি এণ্ড কণ্টেক্ট দিছ ফোন নম্বৰ অৰ্থাৎ এইটো একাউণ্টিং ৰিলেটেড হয় যদি আপোনালোকে গ্ৰেজুৱেট হয় আৰু একাউণ্টিঙৰ যদি নলেজ আছে বি কম বা এম কম কৰা যদি হয় ঠিক আছে এটা ফাৰ্মত এক্সিকিউটিভ দৰকাৰ হৈছিলে আৰু টুৰ কৰিব পৰা আপোনালোকৰ ক্ষমতা থাকিব লাগিব নৰ্থ ইষ্ট ঠিক আছে উইড ইন নৰ্থ ইষ্টৰ ভিতৰত বিচাৰিছে গুৱাহাটী গুৱাহাটী এটা ফাৰ্মৰ কাৰণে একাউণ্টিং আৰু কম্পিউটাৰ নলেজ ভালদৰে থাকিব লাগিব যদি কোনোবা ইছ্যু কয় তেতিয়াহ'লে তলত দিয়া মেইল আইডিত নিজৰ চিপিখন চেণ্ড কৰিব লাগিব আৰু যদি কিবা জানিব লগা থাকে এবাৰ ফোন নম্বৰত কণ্টেক্ট কৰি সকলো ডিছকাছ কৰাৰ পিছত আপোনালোকে এপ্লাই কৰিব নেক্সটটো হৈছিলে এক্সপেৰিয়েঞ্চ ছেলচ পাৰ্চন দৰকাৰ হৈছে এফ এম চি জি প্ৰডা প্ৰডাক্টৰ কাৰণে ভালদৰে মাৰ্কেটৰ বিষয়ে আপোনালোকৰ নলেজ থাকিব লাগিব জানিব লাগিব চেলাৰী ফিফটিন থাউজেণ্ড দিব যদি কোনোবা ইচ্ছুক হয় তেতিয়াহ'লে তলত দিয়া মেইল আইডিত নিজৰ চিভিখন চেণ্ড কৰিব লাগিব যিহেতু বহু লোকে কমেণ্ট কৰে চেলছ আৰু মাৰ্কেটিঙৰ কাৰণে ত' যিসকলে ভিডিঅ'ত চাই আছে তেওঁলোকৰ কাৰণে এটা ভাল অপৰচুনিটি হ'ব এজ এ চেলচ পাৰ্চন জবটো কৰিবৰ কাৰণে নেক্সট জব্দ হৈছে উই আৰ হায়াৰিং ৰিকুৱাৰ্ড কোৱালিফাইড এণ্ড এক্সপেৰিয়েঞ্চ পাৰ্চন ফৰ একাউণ্টছ এণ্ড কোৰেল ড্ৰ' এডপ এলাষ্ট্ৰেটৰ প্ৰিণ্টিং আৰ্ট ৱৰ্ক ডিজাইনাৰ ইন দ্য ম'ষ্ট এডভান্স পেকেজিং ইউনিট ইন ৰামপুৰ বিজয়নগৰ প্ৰডাকশ্যন উইল ষ্টাৰ্ট ভেৰি চুন ৱা কেন ইণ্টাৰভিউ এট বৰাগাঁও নেশ্যনেল হাইৱে থাৰ্টি ওৱান গুৱাহাটী অন টুৱেলভ অক্টোবৰ টুৱেণ্টি টুৱেণ্টি ওৱান চ' এইটো ৱৰ্ক ইন ইণ্টাৰভিউ আছিলে টুৱেণ্টি ওৱানত যিহেতু আজি যদি আপোনালোকে এবাৰ কণ্টেক্ট কৰি চাই ল'ব যিহেতু আজিয়ে দিছে কণ্টেক্ট কৰাৰ পিছত আপোনালোকে সুধি ল'ব যদি এতিয়াও ৱৰ্ক ইন ইণ্টাৰভিউ চলি আছে অহাকালি যদি আপোনালোকে হয় তেতিয়াহ'লে কৰিব পাৰিব আৰু ইয়াত দিয়া আছে আউট ষ্টেচনৰ পৰা যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ভিডিঅ' কলৰ মাধ্যমেৰে ইণ্টাৰভিউ লোৱা হ'ব আপোনালোকক চ' যিসকলে ইচ্ছুক হয় তেওঁলোকে এবাৰ ভালদৰে চাই ল'ব আৰু এপ্লাই কৰিবৰ কাৰণে ফোন কৰি ডিছকাছ কৰি ল'ব নেক্সট জবটো হৈছে গুৰুনানক চিনিয়ৰ ছেকেণ্ডেৰী স্কুল ডক্টৰ বি কে কাকতি ৰ'দ গুৱাহাটী হোৱা কেন ইণ্টাৰভিউ ডেট ইলেভেন টেন মনডে নেক্সট জবটো হৈছে চেলছমেনৰ দৰকাৰ হৈছিলে নিড টু মিট ট্ৰাঞ্চপৰ্টাৰ মানে ট্ৰাঞ্চপৰ্টাৰক লগ কৰিবৰ কাৰণে মাষ্ট হেভ অ'ন ভেহিকেল নিজৰ টু হুইলাৰ থাকিব লাগিব চেলাৰী থাকিব লগতে ইনচেণ্টিভো থাকিব যদি ইচ্ছুক হয় তেতিয়াহ'লে তলত দিয়া মেইল আইডিত নিজৰ চি বিখন চেণ্ড কৰি আপোনালোকে এপ্লাই কৰিব পাৰে নেক্সট জবটো হৈছে হায়াৰিং ছেলছ এক্সিকিউটিভ ফ্ৰম উইণ্ড'জ প্লাই টাইলছ এণ্ড চেনিটেৰী ইণ্ডাষ্ট্ৰি মেইল ইয়াৰ ৰিজিউম টু ডিছ মেইল আই ডি অৰ্থাৎ ছেলছ একজিকিউটিভ দৰকাৰ হৈছিলে ঠিক আছে উইণ্ড'জ প্লাই টাইলছ এণ্ড চেনিটেৰী ইণ্ডাষ্ট্ৰী সেইটাৰ কাৰণে যদি কোনোবা ইছ্যু কথা এজ এ চেলছ এক্সিকিউটিভ কৰিবৰ কাৰণে তেতিয়াহ'লে তলত দিয়া মেইল আইডিত নিজৰ চিভিংখন চেণ্ড কৰি এপ্লাই কৰিব লাগিব নেক্সট জপটো হৈছিলে আৰ্জেণ্টলি টিচাৰ দৰকাৰ হৈছিলে ব্ৰহ্মপুত্ৰ ভেলী একাডেমি ইংলিছ মিডিয়াম গৰৈমাৰী কামৰূপ ছাবজেক্টকেইটা হৈছে ইংলিছ ছাইন্স মেথছ এইকেইটা ছাবজেক্টৰ কাৰণে টিচাৰ দৰকাৰ হৈছে চেলাৰী টেন থাউজেণ্ডৰ পৰা টুৱেল্ভ থাউজেণ্ড দিয়া হ'ব একম'ডেচন ফ্ৰী হ'ব যদি কোনোবা ইচ্ছ্যু কয় তেতিয়াহ'লে ডাইৰেক্টলি মেইল আইডি নিজৰ চিভিংখন চেণ্ড কৰিব আৰু দুটা ফোন নম্বৰ দিয়া আছে যদি কিবা জানিব লগাও থাকে এবাৰ ফোন কৰি সকলো তথ্য লাভ কৰাৰ পিছত আপোনালোকে এপ্লাই কৰিব নেক্সট জবটো হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড টু ফেকাল্টিজ ইলেক্ট্ৰিচিয়ান এন চি বি টি ডিপ্ল'মা ইলেক্ট্ৰিকেল এট চামগুৰি নগাঁও দুজন ফেকাল্টিজ দৰকাৰ হৈছে ইলেক্ট্ৰিচিয়ানৰ কাৰণে ঠিক আছে আই টি আইৰ যদি কোনোবা ফেকাল্টি আছে তেতিয়াহ'লে আপোনালোকে কণ্টেক্ট কৰিব পাৰে ফোন নম্বৰত আৰু এপ্লাই কৰিবৰ কাৰণে মেইল আইডিত নিজৰ স্পীখন চেণ্ড কৰি এপ্লাই কৰিব পাৰিব নেক্সট জপটো হৈছে ৰিকুৱাৰ্ড ফিমেল কাউঞ্চিলৰ এইচ আৰ এভিয়েচন এণ্ড হস্পিটেলিটি ট্ৰেইনাৰ মেইল অফিচ এচিষ্টেণ্ট মাৰ্কেটিং একজিকিউটিভ ফ'ৰ এ ৰেপুৰেট এভিয়েশ্যন একাডেমী গুৱাহাটী কণ্টেক্ট নাম্বাৰ দিয়া আছে আৰু মেইল আইডি দিয়া আছে যদি কোনোবা এইকেইটা পষ্টৰ পৰা এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে তলত দিয়া মেইল আইডিত নিজৰ চিভিখন চেণ্ড কৰিব পাৰে আৰু যদি কিবা জানিব লগা থাকে এবাৰ ফোন কৰি সকলো কথা আপোনালোকে জনাৰ পিছত এপ্লাই কৰিব নেক্সট যুপটো হৈছে ছেলছ এক্সিকিউটিভ দৰকাৰ হৈছিলে এটা ৱাটাৰ ট্ৰিটমেণ্ট ফাৰ্মৰ কাৰণে গুৱাহাটী এৰিয়াত চেলাৰী টুৱেলভ থাউজেণ্ড প্লাছ ইনচেণ্টিভ থাকিব যদি কোনোবা ছেলছ একজিকিউটিভৰ কাম কৰিব বিচাৰে তেতিয়াহ'লে তলত দিয়া ফোন নাম্বাৰত এবাৰ যোগাযোগ কৰি ল'ব আৰু সকলো কথা জানি আৰু তাৰপিছতে আপোনালোকে এপ্লাই কৰিব নেক্সট আহিছোঁ মই ৱৰ্ক ইণ্ডিয়া এপটোত আৰু এই এপটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে ইয়াৰ লিংকো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে সেই ভিডিঅ'টো চাই কেনে এই এপটো ভালদৰে ব্যৱহাৰ কৰিব পাৰিব নিজৰ লোকেশ্যন চেট কৰি কিনে ঠিক আছে আপোনালোকৰ লোকেশ্যনত যিবোৰ জব উপলব্ধ হ'ব সেই জবসমূহ আপোনালোকে ইয়াত আপডেট পাই যাব চ' এইটো গুৱাহাটীত ল'কেশ্যনত ছেট হৈ আছে আৰু গুৱাহাটী লোকেশ্যনত কি কি জব বৰ্তমান আছে মই আপোনালোকক বুজাই দিব বিচাৰিছোঁ আৰু ইয়াত আপোনালোকৰ সকলোবোৰ জেনুৱেন জব থাকে কোনো ধৰণৰ ফেক জব নাথাকে কোনো কনচালটেঞ্চিয়ে ইয়াত আপলোড দিব নোৱাৰে যদিও কেতিয়াবা দুই এটা কনচালটেঞ্চি ওলাই যায় তেওঁলোকে এজ এ অ'নাৰ ইণ্ডিভিজুৱেল ইয়াত আপডেট দিয়ে কিন্তু হয় তেওঁলোকে কনচালটেঞ্চি তথাপিও ইয়াত নাইণ্টি নাইন নাইন পাৰ্চেণ্ট আপোনালোকে জেনুৱেন জববিলাকে পাব চ' ষ্টক মাৰ্কেটৰ কাৰণে ইয়াত আছে আৰ ফ'ৰ নামৰ এটা কোম্পানী দিছে ইয়াত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে মোক দেখাই দিম কেনেদৰে এপ্লাই কৰিব পাৰে একাউণ্টেণ্টৰ কাৰণে আছে মহেশ মটৰছ প্ৰাইভেট লিমিটেড সেইটো আপোনালোকৰ আঠ গাঁৱত আছে ঠিক আছে ইয়াৰ কাৰণে ভালেসংখ্যক ইয়াৰ আগতো বহুত মই আপোনালোকক দেখাইছোঁ মহেশ মটৰছ প্ৰাইভেট লিমিটেডৰ কাৰণে আৰু যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব আৰু জব ইনফ দিয়া আছে কি কি জব আপোনালোকে কামবিলাক কি কি হ'ব জব ৰিকুৱাৰমেণ্ট কি কি আপোনালোকে কৰিব জানিব লাগিব সকলোবোৰ দিয়া আছে জব টাইমিং দিয়া আছে নটাৰ পৰা সাতটালৈকে জব এড্ৰেছ দিয়া আছে সত্ৰবাৰী গুৱাহাটী ইণ্টাৰভিউ টাইম দিয়া আছে আৰু লগ কাক কণ্টেক্ট কৰিব পাৰ্চনৰ নাম দিয়া আছে ইয়াত এপ্লাই নাউত ক্লিক কৰিব আৰু দুটামান কুৱেশ্যন আহিব সেইকেইটা আনচাৰ দি দিব আপোনালোকে ডাইৰেক্ট এইচ আৰৰ নাম্বাৰটো পাই যাব আৰু ফোন কৰি কিনে ইণ্টাৰভিউ শ্বিডিউল কৰিব পাৰিব ঠিক আছে ছ' ইয়াত আপোনালোকৰ বহুত ধুনীয়াকৈ জববোৰ ওলাই থাকে ইয়াত তেনেকুৱা বহুতখিনি জব আছে সেই জবো মই আপোনালোকৰ নিজৰ নিজৰ কেটেগৰী হিচাপত চুজ কৰি ল'ব যিহেতু মই ইয়াত একাউণ্টছ বেংক অফিচ আৰু ফিল্ড চেলছৰ কাৰণে ওপৰতে দেখা পাব প্ৰথমৰ লাইনটোত ইয়াত মই তিনিটা কেটেগৰী চুজ কৰি লৈছোঁ যিহেতু আপোনালোকে এপটোত তিনিটা কেটেগৰীয়ে চুজ কৰিব পাৰিব চ' আপোনালোকে যোনটো কেটেগৰীৰ কাৰণে জব বিচাৰিছে বা যোনটো কেটেগৰীত আপোনালোকে জব কৰিব বিচাৰিছে চেলছৰ কাৰণে একাউণ্টেণ্ট বা বেংক অফিচ বা কিবা অফিচ এছ টেণ্ট ত' সেইটো হিচাপত আপোনালোকে ইয়াত চিলেক্ট কৰি দিব লাগিব কেটেগৰী তাৰপিছত আপোনালোকে জববোৰ ফাইন কৰিব পাৰিব চ' ইয়াৰ এইটো এপত যিমানবোৰ ভিডিঅ' বা যিমানবোৰ জব ওলাই আছে সেই জবসমূহৰ বিষয়ে মই আপোনালোকক জনাই দিলোঁ নেক্সট আমি অ এল এক্স এপত চাওঁ অ' এল এক্স এপতো বহুত সংখ্যক জব আছে যোনবিলাক জেনুইন হয় চ'কেজ মই আহিছোঁ এতিয়া অ' এল এক্স এপত আৰু অ' এল এক্স এপটো যদি ইনষ্টল নাই আপোনালোকে ইনষ্টল কৰি ল'ব পাৰে প্লে'ষ্ট'ৰৰ পৰা ঠিক আছে আৰু ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব নিজৰ মোবাইল নাম্বাৰ দি কিনে আই ডি বাছ জেনেৰেট কৰি ল'ব তাৰপিছত ইয়াত অহাৰ লগে লগে আপোনালোকে ওপৰতে দেখা পাব ব্ৰাউজ কেটেগৰী আছে আৰু ইয়াত জব এটা কেটেগৰী আছে জবছত ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত বিভিন্ন ধৰণৰ কেটেগৰী ইয়াত পাই যাব কোনটো কেটেগৰীৰ পৰা আপুনি কাম কৰিব বিচাৰে কিন্তু সাৱধান ইয়াতো বহুত ধৰণৰ ফেক থাকে আৰু মই আপোনালোকক যিবোৰ দেখাই দিওঁ সেইবিলাক আপোনালোকে ট্ৰাই কৰিবলৈ চেষ্টা কৰিব আৰু এটা কথা সদায় মনত ৰাখিব যোনটো কোম্পানীয়ে বা যোনে আপোনাক ডিমাণ্ড কৰিব যে ইমানটো ফিজ পে' কৰিব লাগিব জবটো পাবৰ কাৰণে মই আপোনালোকক বহুতে ৰিকুৱেষ্ট কৰিছোঁ ইয়াৰ আগৰ ভিডিঅ'টো মই আপোনালোকক বহুবাৰে কৈছোঁ চ' তেনেকুৱা জব ভুলতো এপ্লাই নকৰিব হয়তো আপোনালোকক বহুত লোভ দিব টুৱেণ্টি থাউজেণ্ড ফিফটি থাউজেণ্ড বা টুৱেণ্টি ফাইভ থাউজেণ্ড চেলাৰী দিব জাষ্ট আপোনালোকে টু থাউজেণ্ড এজ এজ এ ৰেজিষ্ট্ৰেশ্যন ফিজ পে' কৰিব লাগিব নেক্সট মাহত আপোনালোকক সেইটো ৰিটাৰ্ণ কৰি দিয়াব চ' সেইবিলাক জব আপোনালোকে ভুল ক্ৰমেও এপ্লাই নকৰিব আৰু কোনো ধৰণৰ পে'মেণ্ট ক'তো পে' নকৰিব ঠিক আছে সেইবোৰ জব টোটেলি ফেক্ট থাকে চ' মই যিসমূহ জব দেখাই দিছোঁ আপোনালোকে এবাৰবাৰ চেষ্টা কৰিব এইবোৰ জব কৰিবৰ কাৰণে যিহেতু চেলাৰী একেবাৰে কম যোনবিলাক আপোনালোকে এলিজিবল হয় যোনবোৰ আপোনালোকে কৰিবৰ সাধ্য থাকে সেইবোৰ জবহে আপোনালোকে কৰিব চ' প্ৰথমে মই আপোনালোকৰ ওপৰত নেদেখাওঁ অফিচ এচিষ্টেণ্টৰ পৰা দেখাওঁ অফিচ এচিষ্টেণ্টত বৰ্তমান গুৱাহাটী লোকেশ্যনত কি কি জব সোমাই আছে আৰু আপোনালোকে যদি ইনষ্টল কৰি লয় আপোনালোকে যোনটো ঠাইৰ পৰা বিলং কৰে হয় আপোনালোকে ডিব্ৰুগড়ৰ পৰা বিলং কৰে হয় কোনোবা গোৱালপাৰাৰ পৰা নলবাৰীৰ পৰা ৰঙিয়াৰ পৰা চ' যেতিয়া আপোনালোকে ইনষ্টল কৰিব ল'কেশ্যনটো আপোনালোকৰ বাইডিফল্ট ছেট হৈ যাব কাৰেণ্ট ল'কেশ্যন ঠিক আছে চ' আপোনালোকে কাৰেণ্ট ল'কেশ্যনত যিবোৰ জব উপলব্ধ হৈ আছে সেই জবো মই এপ্লাই কৰিব পাৰিব যদি কোনোবাই গুৱাহাটীৰ পৰা বিলং কৰে গুৱাহাটীৰ ওচৰে পাজৰে জবসমূহ বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্টলি এইবিলাক জব চাব পাৰিব যেনেকৈ প্ৰথমতে আছে চাওক অফিচ এচিষ্টেণ্টৰ কাৰণে অফিচ বয় ৰিকৰ্ড হৈছে ইয়াত ক্লিক কৰাৰ লগে লগে দেখা পাব সকলো তথ্য ইয়াত পাই যাব কি কি জব হয় অফিচ বয়ৰ কাৰণে কি কি কাম কৰিব লাগিব কিন্তু চেলেৰি চাওক বহুতেই কম থ্ৰী থাউজেণ্ডৰ ফাইভ থাউজেণ্ডত আজিৰ আজিৰ যুগত কি হয় অফিচ বয়ৰ কাৰণে ঠিক আছে চ' এইবিলাক বাহিৰৰ কোম্পানী হ'ব পাৰে তেওঁলোকে বহুত কষ্ট কৰায় ইয়াত দেখুৱাব চাওক চাৰে নটাৰ পৰা ছটালৈকে অফিচ টাইম হ'ব বহুতে এটা বেছি আৰু জিঅ'টেক ট্ৰেডাৰ্ছ নামৰ কিবা এটা কোম্পানী হয় মেইনটেইনিং অফিচ কেণ্ডিডেট শ্বুড বি মেইল এণ্ড লিভিং নিয়েৰ বেলতলা আৰু খানাপাৰা মুঠতে এইটো কৈছে যে ল'ৰা হ'ব লাগিব কেণ্ডিডেটজন আৰু বেলতলা বা খানাপাৰ ওচৰে পাঁজৰে থকা হ'ব লাগিব ঠিক আছে তেওঁহে এপ্লাই কৰিব পাৰিব চ' যদি কোনোবা ইচ্ছু হয় আৰু মই আপোনালোকৰ ফ'ৰ্চ নকৰোঁ যিহেতু জব আপোনালোকক মই দেখাই দিবলৈ চেষ্টা কৰিছোঁ যাতে আপোনালোকে নিজৰ সাধ্য অনুযায়ী জববোৰ কৰিব পাৰে নেক্সটটো অফিচ এচিষ্টেণ্ট ৰিকুৱাৰ্ড হৈছে এইবিলাক চব জেনুৱ এইবিলাক কোনো কনচালটেঞ্চি বা ফেক নহয় ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড বা এইট থাউজেণ্ড আপোনালোকৰ চেলাৰী দিয়া হ'ব ফুল টাইম হয় আৰু আপোনালোকৰ টু হুইলাৰ থাকিব লাগিব অফিচ এচিষ্টেণ্টৰ কাৰণে আৰু টুৱেণ্টি ফাইভ এজৰ তলত হ'ব নালাগিব টুৱেণ্টি ফাইভ বা টুৱেণ্টি ফাইভৰ ওপৰত হ'ব লাগিব জব ৰেচপঞ্চিবিলিটী দিয়া আছে কি কি হ'ব লাগিব আপোনালোকে চাই ল'ব ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব ঠিক আছে নেক্সট এইবিলাক কিয় মটৰচ এইবিলাক এপ্লাই নকৰিব এইবিলাক ট'টেলি ফেক থাকে ঠিক আছে তাৰপৰা অফিচ এচিছটেণ্ট ছিক্স থাউজেণ্ডৰ পৰা টুৱেণ্টি থাউজেণ্ড দিয়া আছে ইয়াত এবাৰ চাই লওঁ অফিচ এচিছটেণ্ট এণ্ড ফিল্ড একজিকিউটিভ দৰকাৰ হৈছে নৰ্থ ইষ্ট প্ৰপাৰ্টি ফ'ৰ এটা ৰিয়েল ইষ্টেট কোম্পানী হয় যদি এবাৰ কোন কথা পাতি চাব পাৰে যদি তেওঁলোকৰ কোনো ধৰণৰ ফিজ বা তেনেকুৱা নাথাকে তেতিয়াহ'লে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে ঠিক আছে অফিচ এচিষ্টেণ্ট আৰু ফিল্ড এক্সিকিউটিভ নেক্সট আমি চাওঁ আৰ্জেণ্ট ৰিকুৱ ৰিকুৱাৰমেণ্ট ফৰ অফিচ এচিছটেণ্ট ইজনে বানবোৰো স্পেলিংবোৰো বহুত ভুল থাকে আৰু তেওঁলোকেনো জব কি দিব আপোনালোকক ৰিকুৱাৰমেণ্ট ফ'ৰ অফিচ বয় এট ৰুকমিণী গাঁও ফৰ ৰেপুটেড কোম্পানী ঠিক আছে ছ' ইয়াতো আপোনালোকে যদি কৰিব বিচাৰে এবাৰ ট্ৰাই কৰি চাব পাৰে চাৰ্ট অপশ্যনত ক্লিক কৰিব আৰু ডাইৰেক্টলি তেওঁলোকৰ লগত কথা পাতিব পাৰিব আপোনালোকৰ নিজৰ চি বিখন ডাইৰেক্টলি চেণ্ড কৰি দিব যদি আপোনালোকে এলিজিবল হয় তেতিয়াহ'লে আপোনালোকক ইণ্টাৰভিউৰ কাৰণে তেওঁলোকে কল কৰিব ঠিক আছে চ' এনেকুৱা জববোৰ ইয়াত আছে আপোনালোকে এবাৰ এবাৰ ট্ৰাই কৰিব লাগিব ফিমেল অফিচ এচিষ্টেণ্ট বেলতলাৰ কাৰণে ঠিক তেনেকুৱা বহু বহুবোৰ জব ইয়াত আছে ঠিক আছে আৰু এইবিলাক টাটা মটৰ্চ এইবিলাক ভুলতো এপ্লাই নকৰিব এইবিলাক ট'টেলি ফেক থাকে ঠিক আছে নীট ফিমেল অপাৰেচনছ এক্সেল এইটো মই আপোনালোকে এবাৰ দেখাই দিব বিচাৰিছোঁ অপাৰেচন এক্সিকিউটিভ দৰকাৰ হ'লে হেল্থ কেয়াৰ কিবা এটা ডিপাৰ্টমেণ্ট হয় আৰু মেডিকেল প্ৰচেছ ঠিক আছে ফৰ ইঞ্চুৰেঞ্চ হেল্থ মেডিকেল প্ৰচেছ অফিচ চিটিং জব ৱৰ্ক ফ্ৰম হোম অনলি গ্ৰেজুৱেট ফিমেল কেণ্ডিডেট প্ৰিফাৰ্ড জব ইজ পাৰমানেণ্ট পাৰমানেণ্ট জব হয় ডাইৰেক্ট কোম্পানী কম্পিউটাৰ স্কিলছ এম আই এছ এক্সেল ইমেইল এই সকলোবোৰ জানিব লাগিব চ' ইয়াত আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে অফিচ চিটিং জব বা ৱৰ্ক ফ্ৰম হোমো জব হ'ব পাৰে এনেদৰে ইয়াত উল্লেখ কৰিছে এবাৰ চাৰ্ট অপশ্যনত ক্লিক কৰি আপোনালোকৰ ৰিচিপিখন দি দিব বা তেওঁলোকৰ ফোন নম্বৰত আপোনালোকে বিচাৰি ল'ব আৰু ডাইৰেক্টলি কল কৰি কিনে জানিব পাৰিব আৰু মই আপোনালোকক বাৰে বাৰে অনুৰোধ কৰিছোঁ যদি কিবা ফিজৰ কথা পাতে আপোনালোকে ডাইৰেক্টলি ইহঁতে সুধি ল'ব যে কিবা ইয়াত ফিজ দিব লাগিব নেকি বা কিবা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব নেকি এনেকুৱাকৈ আপোনালোকে আগতীয়াকৈ সুধি ল'ব যদি তেনেকুৱা হয় সেইবিলাক জব ভুলতো এপ্লাই নকৰিব ঠিক আছে চ' এনেকুৱা বহুত ধৰণৰ জব আছে ইয়াত আপোনালোকে নিজে এবাৰবাৰ চাই কেনে আৰু মই আপোনালোকক বুধাই দিব বিচাৰিছোঁ যোনবোৰ জব ফাইভ থাউজেণ্ড ছিক্স থাউজেণ্ডৰ পৰা আৰম্ভ কৰি ফিফটিন থাউজেণ্ড আপ টু ফিফটিন থাউজেণ্ডলৈকে যোনবোৰ যোনবোৰ জব হ'ব সেই জবসমূহ আপোনালোকে এপ্লাই কৰিবলৈ চেষ্টা কৰিব ঠিক আছে বাকী আপোনালোকে ফিফটিন থাউজেণ্ড ফিফটিন থাউজেণ্ড এভভ টুৱেণ্টি থাউজেণ্ড থাৰ্টি থাউজেণ্ড সেইবোৰ জব হ'লেও এপ্লাই নকৰিব সেইবোৰ জব এনেই ফেক হয় এইবিলাক মানে পইচা খোৱাৰ ধান্দা ঠিক আছে ঠিক তেনেকুৱা আপোনালোকে ইয়াত জববোৰ ফাইন কৰিবলৈ চেষ্টা কৰিব বহুত ধৰণৰ জব ওলাই থাকে সেই জবো মই এবাৰবাৰ চালি জাৰি চাই ল'ব কণ্টেক্ট চবৰ লগতে কৰিব চবৰ লগতে কথা পাতিব য'তেকৈ ৰেজিষ্ট্ৰেশ্যনৰ কথা আহিব সেইবোৰ জবৰ পৰা একদম বিৰত থাকিব দূৰত থাকিব ঠিক তেনেকুৱা বহুত ধৰণৰ জব আছে ইয়াত এবাৰবাৰ আপোনালোকে নিজৰ কেটেগৰীবোৰ চাই ল'ব কোনটো কেটেগৰীত আপোনালোকে জববোৰ কৰিব পাৰিব ঠিক আছে কোনোবা আই টি ইঞ্জিনিয়াৰো থাকিব পাৰে আই টি চেক্টৰো হ'ব পাৰে ত' এজন আই টি চেক্টৰে ডাটা এণ্ট্ৰি অপাৰেটৰ কৰিবলৈ নোৱাৰিব ঠিক আছে সেইটো কাৰণে নিজৰ ডিপাৰ্টমেণ্ট চুজ কৰি ল'ব একাউণ্টেণ্টৰ যদি চাবলৈ যায় একাউণ্টেণ্টৰ কাৰণেও ইয়াৰ বহুলোকে আপডেট দি ৰাখে একাউণ্টেণ্ট দৰকাৰ হয় আৰু একাউণ্টেণ্ট নিডেড ফৰ এ চি এ ফাৰ্ম চি এ ফাৰ্মৰ কাৰণে দৰকাৰ হৈছিলে অফিচ এডমিট এণ্ড একাউণ্টছ এইটো যদি দৰকাৰ হৈছিলে ঠিক আছে তাৰপিছত আপোনালোকে দেখা পাব পাৰ্ট টাইম একাউণ্টেণ্ট থ্ৰী থাউজেণ্ড টু ছিক্স থাউজেণ্ড অন ডেইলি অ'ৰ উইকলি বেচিছ ইয়াতো আছে পাৰ্ট টাইম একাউণ্টেণ্টৰ কাৰণে তাৰপৰা ইয়াতো আপোনালোকে চাব পাৰে বেলতলাত আছে ছাটগাঁও ৰ'ড চৰি বাঘৰবাৰী ছাটগাঁও ৰ'ড এটা বৰ্ণালী টি ইণ্ডাষ্ট্ৰি এণ্ড পেকেজিং প্ৰাইভেট লিমিটেড সেইটো যদি আপোনালোকে কৰিব বিচাৰে ছ' কোনোবাই যদি চি এ ফাৰ্মত এজ এ একাউণ্টেণ্ট কাম কৰিব বিচাৰে তেতিয়াহ'লে কৰিব পাৰে আৰু প্ৰথমতে যদি আপোনালোকে বি কম এম কম কৰিছে ফাৰ্ষ্ট টাইম আপোনালোকে একাউণ্টেণ্টৰ কাৰণে চি এ ফাৰ্মত কৰিলে বহুতখিনি নলেজ গেইন কৰিব পাৰিব তেতিয়া আপোনালোকে ভাল ভাল লিমিটেড কোম্পানীত এপ্লাই কৰিব পাৰিব চি এ ফাৰ্মত যদি কৰিব বিচাৰে তেতিয়াহ'লে ইয়াতো আপোনালোকে এপ্লাই কৰিব পাৰে নেক্সট ফিমেল একাউণ্টেণ্ট নিডেড হৈছিলে ওডাল বাখৰা ইয়াতো আপোনালোকে এপ্লাই কৰিব পাৰে ৰিকৰ্ড একাউণ্টেণ্ট গণেশগুৰি ঠিক আছে এনেকুৱা বহুত ধৰণৰ জববোৰ ইয়াত আপল'ড হৈ থাকে আপোনালোকে যদি চেষ্টা কৰে নিশ্চয় আপোনালোকে নিজৰ কেটেগৰী হিচাপত জববোৰ পাবলৈ সক্ষম হ'ব চ' আজিৰ দিনটোত ইমানখিনি আছিলে আপোনালোকক জনাবলগীয়া জবৰ কিছু হবিয়ে ঠিক আছে চ' ভিডিঅ'টো যদি চাই ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব আৰু আপোনালোকে এপবোৰ এনেদৰে ব্যৱহাৰ কৰিব আৰু নিজৰ ঠাইসমূহত যিবোৰ জব ওলাইছে সেই জবসমূহৰ সন্ধান আপোনালোকে পাব পাবলৈ সক্ষম হ'ব আশা কৰোঁ আপোনালোকে নিজে যেনেকুৱা জব বিচাৰি আছে তেনেকুৱা জব আপোনালোকে পায় নিজে কৰিবলৈ সক্ষম হয় ঠিক আছে ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ